Jyoti is 14 বছৰ বয়সৰ পৰা মৃত্যুলৈকে যি সাহিত্যৰ সৃষ্টি কৰি গৈছে সি অনন্য নাটক গল্প গীতনাট চিত্ৰনাট কবিতা আৰু সমাজ বিশ্লেষণাত্মক প্ৰবন্ধাৱলীৰে অসমীয়া ভাষাক সহকি কৰি গৈছে জ্যোতিয়ে জ্যোতি প্ৰসাদে যে অকল লোকগীতৰ সুৰহে সন্নিবিষ্ট কৰিছিল এনে নহয় তেওঁৰ সংগীতত আমি পাওঁ হিন্দুস্তানী সংগীত কৰ্ণাটকী সংগীত আনকি পাশ্চাত্য সংগীতৰো তাত তেখেতে প্ৰয়োগ কৰিছে ৰূপ কুঁৱৰৰ সুমা পৰহতে লাজুকি কুঁৱৰি মৰহিয়াই ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা এইগৰাকী মহান শিল্পীৰ সৃষ্টিৰ ৰস নোলোৱাকৈ অসমীয়া সংস্কৃতিৰ চৰ্চা সম্পূৰ্ণ হ'ব নোৱাৰে জাতীয় জীৱনৰ বিভিন্ন ক্ষেত্ৰত তেওঁৰ অগ্ৰগামী পদক্ষেপে নতুন যুগৰ সূচনা কৰিছিল ৰূপকোঁৱৰৰ যোগ্য শিষ্য ভূপেন হাজৰিকাই মহান শিল্পীগৰাকীৰ জীৱন আৰু কৃতিৰ ওপৰত তাহানিতে নিৰ্মাণ কৰা তথ্যচিত্ৰত এইদৰে কৈছিল জ্যোতিয়ে 14 বছৰ বয়সৰ পৰা মৃত্যুলৈকে যি সাহিত্যৰ সৃষ্টি কৰি গৈছে সি অনন্য নাটক গল্প গীতনাট চিত্ৰনাট কবিতা আৰু সমাজ বিশ্লেষণাত্মক প্ৰবন্ধাৱলীৰে অসমীয়া ভাষাক চহকী কৰি গৈছে জ্যোতিয়ে জনতাক পাহৰি যোৱা নাই জ্যোতিয়ে কাহিনীও তই নাজানো মই জানো তোৰ গোপন আশা মইহে জানো তই নজনা তোৰ নিজৰেই ভাষা তোৰ আন্ধাৰক নাখিবলৈ তোৰ বুকুতেই বিপ্লৱী হৈ জাগিম পোহৰলৈ তোক নিব তোৰেই পূজানিত উপাতি তোৰেই আশীষ মাগিম সময়ৰ দৰ্শন তেওঁ বুজে সাম্য মৈত্ৰীৰ ময়েই ৰণুৱা চাহ বাগিচাৰ ময়েই বনোৱা মই যন্ত্ৰযুগৰ মহান মন্ত্ৰ লম মন বিমানৰ ময়েই সাৰথি হম বিজুলী ৰথৰ মহাৰথি মই জীৱন ৰণজিৎ ৰচিম নতুন মানৱতন্ত্ৰ বিজ্ঞান স্বৰ্গজিৎ জ্ঞানৰ ইন্দ্ৰজিৎ অসমীয়া যিবিলাক লোকগীতৰ সুৰ আইনাম বিয়ানাম বিহুনাম এইবিলাক আগতে মঞ্চত তেনেকৈ স্থান পোৱা নাছিল কিন্তু জ্যোতি প্ৰসাদে অসমৰ এই আপুৰুগীয়া এই সাতাম পুৰুষীয়া সম্পদবিলাক তেখেতে বুটলি আনি তেখেতে সংগীতৰ লগত সন্নিবিষ্ট কৰি তাক এটা বেলেগ ৰূপ দিছিল জ্যোতি প্ৰসাদে যে অকল লোকগীতৰ সুৰহে সন্নিবিষ্ট কৰিছিল এনে নহয় তেওঁৰ সংগীতত আমি পাওঁ হিন্দুস্তানী সংগীত কৰ্ণাটকী সংগীত আনকি পাশ্চাত্য সংগীতৰো তাত তেখেতে প্ৰয়োগ কৰিছিল অৱশ্যে এইবিলাক প্ৰয়োগ কৰোঁতে গোটেই বস্তুটো তেওঁ সম্পূৰ্ণভাৱে এছিমিলেট কৰি লৈছিল অৰ্থাৎ একেবাৰে নিজস্ব কৰি লৈছিল আলোকম জ্যোতি সংগীতৰ কৰ্তৃত্বৰূপে সৰ্বস্বীকৃত শিল্পী দম্পতি দিলীপ শৰ্মাদেৱ আৰু সুদক্ষিণা শৰ্মা বাইদেৱে প্ৰতিযোগীসকলক আশীৰ্বাদ দিয়াৰ লগতে জ্যোতি সংগীত পৰিৱেশনৰ সূক্ষ্ম দিশসমূহৰ ওপৰত দীঘলীয়া প্ৰশিক্ষণ দিয়ে অসম চৰকাৰৰ ফুল নিজৰা যি নামৰ যি স্বৰলিপি বাহিৰ কৰিছে সেই সুৰ নিজৰাৰ কিতাপ অনুযায়ী তাৰ স্বৰলিপি অনুযায়ী মই গীতবিলাক শিকাই আছোঁ আৰু মই আশা ৰাখিছোঁ যে ইয়াৰ দ্বাৰাই জ্যোতি সংগীতৰ এটা শুদ্ধ ৰূপ প্ৰশিক্ষাৰ্থীসকলে পাব তাতে তই নাচি লাখে বেহে তাতে তই নাচি লাখে বেহে বেহটো একেলগে নুপুৰৰ সিঞ্জিত
জ্যোতি প্ৰসাদে আমাক যি সাংস্কৃতিক মন্ত্ৰ দিছিল সেই মন্ত্ৰ আছিল সৰ্বদেশৰ সৰ্বকালৰ সৰ্বমানুহৰ বুকুৰ সংবাদ দিয়া মন্ত্ৰ আৰু তেওঁৰ আদৰ্শ আছিল যে অহোৰাত্ৰি সাধনা কৰি তপস্যা কৰি প্ৰতি প্ৰভাতে প্ৰভাতে ফুল ফুলাই যাতে যাব পাৰে সংস্কৃতিক যাতে বিকশাই তুলিব পাৰে এইবোৰ আছিল তেখেতৰ আদৰ্শ তেখেতৰ মন্ত্ৰ তেখেতৰ বাৰ্তা